বুঝিছো বাতৰি মাজলৈ নগত আৰক্ষী চকু ধুলি মাৰি পলান ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষী হোৱাৰ উমান পাই পুখুৰীত জাপ মাৰি পলান ড্ৰাগছ বেপাৰী মইদুলৰ নিশা নগাঁও আৰক্ষীয়ে ড্ৰাগছৰ ঘাটিত অভিযান চলাই বুজান পৰিমাণৰ ড্ৰাগছৰ লগতে এটা 9mm পিষ্টলৰ সজীৱ গুলি জব্দ কৰিবলৈ সক্ষম হয় নগাঁও আৰক্ষীয়ে সফিকুল ইছলামৰ ড্ৰাগছৰ ঘাটিত অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি আৰক্ষী হোৱাৰ উমান পাই কুখ্যাত ড্ৰাগছ মাফিয়া সফিকুলে পলায়ন কৰে যদিও আৰক্ষীয়ে সফিকুলৰ পত্নীক আটক কৰিছে ইয়াৰ পিছতে আৰক্ষীৰ অভিযানকাৰী দলটোৱে ওচৰতে মইদুল হকৰ ঘৰতো চলাই ড্ৰাগছ বিৰোধী অভিযান ক্ষিপ্ৰ ৰাইজে খেদি খেদি মইদুলক ধৰিবলৈ চেষ্টা কৰে যদিও আৰক্ষী হোৱাৰ উমান পাই মইদুলে পুখুৰীত জাপ দি পলায়ন কৰে এক্সক্লুচিভ দৃশ্যসমূহ আমি নিশাৰ ভাগৰ দেখুৱাইছো কেনেদৰে ড্ৰাগছ সৰবৰাহকাৰীয়ে এনেদৰে পুখুৰীত জাপ দি পলায়ন কৰিছে দৃশ্যবন্দী হৈছে নিউজ 18ৰ কেমেৰাত আমি দেখুৱাইছো এয়া পুখুৰীত জাপ দিয়াৰ পিছতে এগৰাকী ড্ৰাগছ সৰবৰাহকাৰী পলায়ন আৰক্ষীৰ হাৰ উমান পাই এনেদৰে পুখুৰীত জাপ মাৰি ড্ৰাগছ বেপাৰী মইদুলৰ পলায়ন নিশাৰে ঘটনা নগাঁও আৰক্ষীয়ে ড্ৰাগছৰ ঘাটিত অভিযান চলোৱাৰ পিছতেই এনেদৰে ড্ৰাগছ ব্যৱসায়ী মইদুলে পলায়ন কৰিছে পুখুৰীত জাপ দি পলায়ন কৰিছে মইদুলে আৰু ইতিমধ্যেই বাসগৃহ চলোৱা হলে অভিযান আৰু বহু পৰিমাণৰ নিচাজাতীয় দ্ৰব্য ইতিমধ্যে উদ্ধাৰ কৰা হৈছে নগাঁও আৰক্ষীয়ে ড্ৰাগছৰ ঘাটিত অভিযান চলাই বুজন পৰিমাণৰ ড্ৰাগছৰ লগতে এটা 9mm পিষ্টল আৰু সজীৱ গুলি জব্দ কৰিবলৈ সক্ষম হৈছে এইটো পিষ্টল ইতিমধ্যে জব্দ কৰিছে আৰু কেতবোৰ মাৰণাস্ত্ৰ জব্দ কৰা হৈছে নগাঁও আৰক্ষীয়ে সফিকুল ইছলামৰ ঘৰত চলা ড্ৰাগছৰ ঘাটিত অভিযান চলাই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিছে আৰক্ষীৰ হাৰুমান পাই কুখ্যাত ড্ৰাগছ মাফিয়া সফিকুলে পলায়ন কৰা যদিও আৰক্ষীয়ে ইতিমধ্যেই সফিকুলৰ পত্নীক আটক কৰিছে আৰু ইফালে মইদুল হকৰ ঘৰতো চলাইছিল অভিযান আৰু এই অভিযানত ইতিমধ্যেই ৰাইজে মইদুলক কৰায়ত্ত কৰাৰ চেষ্টা কৰিছিল যদিও ইতিমধ্যেই পলায়ন কৰিছে পুখুৰীত জাপ মাৰি পলায়ন কৰিছে কিন্তু আন কেইটা সহযোগীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু নিশ্চয়কৈ অভিযানত পোহৰলৈ আহিব আৰু বহুতো নতুন তথ্য যে ড্ৰাগছৰ ঘাটি ক'ত ক'ত আছে বা সৰবৰাহ ক'ত ক'ত কৰা হয় কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে নগাঁও আৰক্ষীৰ এক সফল অভিযান বুলি ক'ব লাগিব য'ত পলায়ন কৰা ড্ৰাগছ সৰবৰাহকাৰী জিম্মাৰ পৰা বহু কেতবোৰ বিস্ফোৰক সামগ্ৰীৰ লগতে এটা 9mm পিষ্টল জব্দ কৰা হৈছে গুলি জব্দ কৰা হৈছে কিন্তু ড্ৰাগছ বেপাৰী মইদুলে পলায়ন কৰিছে বাওঁফালৰ স্ক্ৰীণত আমি দেখুৱাইছোঁ কেনেদৰে পুখুৰীত জাপ মাৰি নিশাৰ অন্ধকাৰৰ সুযোগ লৈ পলায়ন কৰিছে এইটো ড্ৰাগছ বেপাৰী মইদুলে আৰু ইতিমধ্যেই আমি জনাওঁ যে এটা 9mm পিষ্টল আৰু সজীৱ গুলি জব্দ কৰা হৈছে নগাঁও আৰক্ষীয়ে ইতিমধ্যে মইদুল পলায়ন কৰিছে যদিও সফিকুল ইছলামৰ ঘৰত অভিযান চলাইছিল আৰু বৃহৎ পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ কৰিছে সফিকুলেও পলায়ন কৰিছে কিন্তু সফিকুলৰ পত্নীক ইতিমধ্যে আটক কৰা হৈছে ড্ৰাগছ বেপাৰী পলায়ন ড্ৰাগছ বিৰোধী অভিযান নগাঁও তাৰ পিছতেই অন্ধকাৰৰ সুযোগ লৈ দুই ড্ৰাগছ বেপাৰীয়ে পলায়ন কৰিছে ঘটনাস্থলীৰ পৰা আৰু পুখুৰীত জাপ দি এনেদৰে পলায়ন কৰিছে মইদুলে ক্ষিপ্ৰ ৰাইজে ধৰাৰ চেষ্টা কৰিছিল যদিও আৰক্ষী অহাৰ উমান পোৱাৰ পিছতে এনেদৰে পুখুৰীত জাপ মাৰি মইদুলে পলায়ন কৰিছে দৃশ্য বন্ধ হৈছে কেমেৰাত এনেদৰে অন্ধকাৰ সুযোগ গ্ৰহণ কৰি পুখুৰীত জাপ মাৰি ড্ৰাগছ মাফিয়াৰ পলায়ন এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ নিউজ 18ত নিশাৰ ভাগত ড্ৰাগছ মাফিয়াৰ এনেদৰে পলায়ন কিন্তু আৰক্ষীয়ে যেনেধৰণে অভিযান চলাইছে তাৰপিছতে এতিয়া বিভিন্ন প্ৰান্তত তৎপৰতা অৱলম্বন কৰিছে অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰু ইতিমধ্যে নগাঁও আৰক্ষীয়ে জব্দ কৰিছে এটা 9mm পিষ্টল ড্ৰাগছ মাফিয়াৰ ঘৰৰ পৰা জব্দ কৰা হৈছে এটা 9mm পিষ্টল আৰু লগতে সজীৱ গুলি নগাঁও আৰক্ষীয়ে সফিকুল ইছলামৰ ঘৰতো চলাইছিল অভিযান আৰু য'ত ইতিমধ্যে সফিকুলেও পলায়ন কৰিছে কিন্তু ইতিমধ্যেই সফিকুলৰ পত্নীক আৰু খ্যাত কৰিছে অভিযানকাৰী দলটোৰ ওচৰত মইদুল হকৰ ঘৰতো অভিযান চলাইছিল আৰু ড্ৰাগছ বিৰোধী অভিযানত বহুবোৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে মইদুলে পলায়ন কৰিছে যদিও তেওঁৰ ঘৰত চলোৱা অভিযানত নিচাজাতীয় কেতবোৰ দ্ৰব্য ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে ধৰাৰ চেষ্টা কৰিছিল যদিও সেয়া সফল হ'ব নোৱাৰিলে ড্ৰাগছ বিৰোধী অভিযানত ইতিমধ্যেই ড্ৰাগছ মাফিয়াৰ পুখুৰীত জাপ দি পলায়ন নগাঁৱৰ এই ঘটনা কাটিমাৰী ইয়াত চেৰপেং কেম্পৰ ওচৰতে সফিকুল ইছলামৰ ঘৰত ড্ৰাগছৰ ব্যৱসায় কৰে বুলি সেইমতে আমি এটা প্লেন কৰিছিলোঁ আৰু অভিযানকালত আমি নাৰ্কটিক ছাবষ্টেঞ্চ চাইক'ট্ৰপিক ছাবষ্টেঞ্চ কৰেন ফচফেট আৰু টেবলেট আমি উদ্ধাৰ কৰিছোঁ আৰু এটা ফেক্টৰী মেড পিষ্টল আৰু সজীৱ 4.32 গুলি আমি তেওঁৰ ঘৰত 2190 টকা আমি
কেছ মানি পাইছো যিজন মেইন আসামি আছিল তেওঁটো পুলিশ টিম অহা লগলগে তেওঁ পিছফালে কোবাত আছিল ইফালে পা দৰি পলাবলৈ সক্ষম হল যদিও সফিকুল ইসলাম আমি তেওঁৰ পত্নীক তেওঁৰ ঘৰৰ ভিতৰত আমি কৰায়ত্ব কৰিছো।